ওয়েলকাম ব্যাক। তো বন্ধুগণ আজি ভিডিওত আমি কথা পাতিম বিটকয়েনৰ বিষয়ে যে আমি বিটকয়েনৰ পৰা কেনেদৰে টকা আৰ্ন কৰিব পাৰো। তো ভিডিওটো বহুত ইন্টাৰেষ্টিং হ'ব, হেকলৈ চাই থাকক। তো বিনা টাইম ওয়েষ্ট কৰি আজি ভিডিওটো সোনকালে আৰম্ভ কৰি দিও। তো বন্ধুসকল যিসকল ব্যক্তিয়ে গম নাপায় যে বিটকয়েন কি বস্তু হয় তেওঁলোকক মই সহজ ভাষাত বুজাই দিও যে বিটকয়েন আপোনালোকে এটা মুদ্ৰা বুলিয়ে ক'ব পাৰি বা টকা বুলিয়ে ক'ব পাৰি, যিবোৰ কোনো বস্তু আপোনালোকে বিটকয়েনৰ দ্বাৰা কিনিব পাৰে। যেনেকৈ আমি কোনো টকা দি আমি কোনো বস্তু কিনিব পাৰো, ঠিক সেইদৰে আপোনালোকে বিটকয়েনৰ দ্বাৰাও আপোনালোকে কোনো বস্তু কিনিব পাৰে। সহজ ভাষাত ক'বলৈ গ'লে এইটোৱে। কিন্তু আপোনালোকে যিবোৰ আমাৰ এই কাৰেন্সিবোৰ আছে যেনেকৈ ইণ্ডিয়াৰ টকা হয়, আমেৰিকাৰ ডলাৰ হয়, সেইবোৰ আপোনালোকে টাচ কৰিব পাৰে। কিন্তু আমি যোনটো আমাৰ বিটকয়েনবোৰ আমি টাচ কৰিব নোৱাৰো। এইটো শুনোতে আপোনালোকে আচৰিত হ'ব, কিন্তু আমি টাচ কৰিব নোৱাৰো। যিবোৰ আমাৰ বিটকয়েনবোৰ আমি বেছিভাগ ইণ্টাৰনেশ্যনেল আমি ট্ৰানজেকশ্যনৰ কাৰণে আমি বেছিভাগ ব্যৱহাৰ কৰোঁ। বহু জায়গাত এই বিটকয়েনবোৰ গ্ৰহণযোগ্য নহয়। যেনেকৈ আমি কোনো আমাৰ নৰ্মেলি আমি ইণ্ডিয়াতে চাব, যদি দোকানত আপোনালোকে যদি যাই কিনে ক'ব মই বিটকয়েন দি আছোঁ, তেওঁলোকে নল'ব। তেওঁলোকে বহু মানুহে হয়তো গমেই নাপায় বিটকয়েন কি বস্তু। তো সহজ ভাষাত ক'বলৈ গ'লে বিটকয়েন এটা টকা বুলি আপোনালোকে ধৰি ল'ব পাৰে। তো বন্ধুসকল আপোনালোকে যদি বিটকয়েনৰ পৰা টকা আৰ্ন কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনাক এটা বিটকয়েন কিনিব লাগিব, তেতিয়া আপোনালোকে বিটকয়েনৰ পৰা টকা আৰ্ন কৰিব পাৰে। তো কেনেকৈ? তো বন্ধুসকল যোনটো আমি কৈ দিওঁ আপোনালোকক, বিটকয়েনৰ যোনটো দাম আছে সেইটো কেতিয়াও একে হৈ নাথাকে। আজি যদি আপোনালোকে 5,000 দি এটা বিটকয়েন কিনিছে তেতিয়াহ'লে সেই বিটকয়েনৰ দামটো কালি হ'ব পাৰে 3,000 হ'ব পাৰে, বা নহ'লে কালি সেই 5,000ৰ বিটকয়েনটো আপুনি যোনটো কিনিছে সেইটো 50,000 হ'ব পাৰে। মানে দামটো কেতিয়াবা বাঢ়ি থাকে, কেতিয়াবা কমি থাকে। যেনেকৈ আমাৰ সোণাৰ দাম কেতিয়াবা বাঢ়ে কেতিয়াবা কমে, ঠিক সেইদৰে বিটকয়েনৰ দামটোও কেতিয়াবা বাঢ়ে কেতিয়াবা কমে। আৰু যদি আপোনালোকে এটা বিটকয়েন কিনি লয় তেতিয়া আপোনালোকে কি কৰিব, যেতিয়া বিটকয়েনৰ দামটো বাঢ়ে তেতিয়া আপোনালোকে বিটকয়েনটো বেছি দিব পাৰে। যদি আপোনালোকে ধৰি লওক বৰ্তমান আপোনালোকে এটা বিটকয়েনৰ দাম হৈছে এটা 5.5 লাখ টকাৰ ওপৰত, কিন্তু 2009 চনত সেই বিটকয়েনৰ যেতিয়া ওলাইছিল, 2009 চনত ওলাইছিল বিটকয়েন, তো বিটকয়েনৰ তেতিয়া দাম জানিছে আপোনালোকে কিমান আছিল? $0.003, অৰ্থাৎ 40-50 টকা হাইয়েষ্টলি দাম আছিল এটা বিটকয়েনৰ দাম। তো ভাবক সেই সময়ত যোনে এই বিটকয়েনটো কিনি ৰাখিছে, ধৰি লওক 10-12টা যদি কোনোবা কিনি ৰাখিছে, তো বৰ্তমান সি কিমান টকাৰ এতিয়া বৰ্তমান মালিক হৈ আছে। তো আপোনালোকে যদি এতিয়া যদি বিটকয়েন কিনি ৰাখে, সেই বিটকয়েনটো কিছু দিন পিছত বাঢ়িব। যেতিয়া দামটো বাঢ়িব তেতিয়া আপোনালোকে বেছি দিব পাৰে, আৰু বেছি দিলে যিখিনি আপোনালোকে মানে যিমানখিনি আপোনালোকে কিনিছিল তাতকৈ অলপ বেছিতো পাবই, সেইখিনি আপোনাৰ লাভ থাকিল। ধৰি লওক আজি যদি বিটকয়েনৰ দাম বৰ্তমান চলি আছে 5.5 লাখ, তো কেইদিনমান 10 বছৰ পিছত ভাবি লওক এই বিটকয়েনৰ দামটো থৰি কমিব আৰু বাঢ়িব। বৰ্তমান 10 বছৰ পিছত ভাবি লওক আপোনালোকে কৰোৰ টকাত যাব পাৰে। এতিয়া যদি 5 লাখ দি কিনি ৰাখে, তো 10 বছৰৰ পিছত যদি আপুনি যদি কৰোৰ টকাত যদি বেছি দিয়ে, কিনো লাভ, কি বেয়া আছে? আপোনালোকে কোনো কামো কৰিব দৰকাৰ নাই, আপোনালোকে বহি এই বিটকয়েনবোৰ কিনিব পাৰে আৰু বেচিব পাৰে। তো এতিয়া কথা পাতোঁ যে আপোনালোকে বিটকয়েনবোৰ ক'ৰ পৰা কিনিব পাৰে। তো বন্ধুসকল আপোনালোকে বিটকয়েনবোৰ কিনিব পাৰে দুটা পপুলাৰ ৱেবছাইট হ'ল, এটা হ'ল ইউনো কইন আৰু এটা হ'ল জেটপে। এই দুটা ৱেবছাইটৰ পৰা আপোনালোকে বিটকয়েনবোৰ কিনিব পাৰে আৰু ইয়াতেই বেচিব পাৰে। বহু ইজি প্ৰচেছ হয়, খালি আপোনালোক কিনিব লাগে আৰু আপোনাক বেচিব লাগে। যেতিয়া দামবোৰ বাঢ়িব তেতিয়া আপোনালোকে বেছি দিয়ক, আৰু যেতিয়া দামবোৰ কমিব আপোনালোক কিনি ৰাখক। বহুত ইজি প্ৰচেছ, ঘৰতে বহি আপোনালোকে টকাটো আৰ্ন কৰিব পাৰে। এতিয়া বহু মানুহে ক'ব আমি 5.5 লাখ টকা দি কেনেকৈ আমি এটা বিটকয়েন কিনিম, বহুত দামী হয়, বহুত দাম আছে। তো আপোনালোকে এনেকুৱা নহয় যে আপোনালোকে এটাই বিটকয়েন কিনিব লাগিব। আপোনালোকে সৰু পাৰ্ট 150, 200, 300 আপোনালোকে এনেকুৱা পাৰ্টৰো আপোনালোকে সৰু মানে পাৰ্টত আপোনালোকে বিটকয়েন কিনিব পাৰে। তো আশা কৰোঁ ভিডিওটো আপোনালোকে বুজি পাইছে। যদি ভিডিওটো বুজি পাইছে, ভিডিওটো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু আমাৰ চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই তো আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আজিলৈ ভিডিওটো এইখিনিয়ে, ধন্যবাদ।